পিছত এটা কথাটো উল্লেখ কৰিব লাগিব যে যোৱা আমাৰ 2022 চনৰ যেনেকৈ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট তাৰ তালিকাত আমি দেখা পালোঁ যে আমাৰ চিৰাং জিলাই সবতকৈ তলত তেওঁলোকৰ স্থানটো মানে ঠাই ফালে যে সেই হিচাপতে আমি ভাবিলোঁ যে যিহেতু চিৰাং ডিষ্ট্ৰিক্ট নতুনকৈ জন্ম লাভ কৰা বেছি বছৰ হোৱা নাই আৰু তাৰ তেওঁলোকৰ যি নেকি ছ'চিঅ' ইকনমিক কণ্ডিশ্যন এই ছাইডৰ পৰা চাই পেলাই ডেফিনেটলি এওঁলোকে ছাত্ৰ হওক সমাজে বা এই আমাৰ ৰাইজসকলে নিশ্চয় তেওঁলোকৰ শিক্ষা লাভ কৰাত কেইটামান দিশত অকণমান অসুবিধা পাই থকা বা তেওঁলোকে ফেচ কৰি থকা তেনেকৈ হোৱা বুলি আমি এটা অনুমান কৰি পেলাই এই বস্তুটো ভাবিলোঁ যে যিহেতু আমাৰ ৰাজ্যৰ যি নেকি তোমাৰ গড় পাছ হোৱাৰ যি নেকি গড় আৰু চিৰাং জিলাৰ যি নেকি পাছ হোৱাৰ তোমাৰ নেকি এই ফিগাৰ সেই দুটাৰ মাজত মানে অকণমান ডিফাৰেঞ্চটো বেছি আছে ষ্টেটৰ এভাৰেজ 56 আমাৰ চিৰাঙৰ হ'ল সেইটো 37 চ' গতিকে সেইটো চাই পেলাই আমি ভাবিলোঁ যে আমি এওঁলোকক কিবা এটা হেল্প কৰিব পাৰোঁ নেকি এই ক্ষেত্ৰত চ' এটা কথা আমাৰ জ্ঞাত আমি জ্ঞাত যে প্ৰায় স্কুলতে এপইণ্টমেণ্টবিলাক হোৱা নাই মেইনলি আপোনাৰ নেকি যি নেকি ছায়েন্স আৰু মেথামেটিক্স এই দুটা বিষয়ত যদি আমাৰ শিক্ষকবিলাক নাথাকে তেতিয়াহ'লে ছাত্ৰবোৰ ডেফিনেটলি তাত ভুগিব লগা হয় চ' আমি অনুমান কৰিছোঁ যিহেতু এই এলেকা আমাৰ চিৰাঙৰ ডিষ্ট্ৰিক্টৰ যি নেকি সেই ভূটান বৰ্ডাৰৰ ফালি থাকে যি নেকি যিমানবিলাক এৰিয়া আছে সেইটো যিহেতু বেকৱাৰ্ড চ' আমি ভাবি লৈছিলোঁ যে এই স্কুলবোৰত এই যি নেকি বিজ্ঞান আৰু যি নেকি আমাৰ এই গণিত এই দুটা বিষয়ৰ শিক্ষক এপইণ্টমেণ্ট হোৱাত চাগে তেনেকৈ অকণমান অসুবিধা হৈ আছে বা যেনেকৈ লাগে প্ৰয়োজন তেনেকৈ নাই ইয়াৰ কাৰণে আমি ভাবিলোঁ যে আমি অকণমান আগবাঢ়ি যাওঁ কিবা এটা সহায় কৰিব পাৰোঁ নেকি আমি কিন্তু ক'ব নোৱাৰোঁ আমি কিমান দূৰ সফল হ'ম এই ক্ষেত্ৰত তথাপিও আমি ভাবি লৈছোঁ যে আমাৰ সামৰ্থ্য অনুযায়ী যিমানখিনি পাৰোঁ ইমানখিনি আমি সহায় কৰি যাম তাৰ কাৰণে